কবিতাৰ শিৰোনাম মোৰ হৃদয়ৰ ধপধপনিৰ নাম ভাৰতবৰ্ষ। কবি নীলিম কুমাৰ, আবৃত্তি পিঞ্জু মৰাণ। সৰুতে বিচনাৰ পৰা বাগৰি মাটিৰ মজিয়াত পৰি গৈছিলোঁ হেনো এদিন, আৰু আই পিতা আচৰিত হৈছিল সিদিনা নকন্দা দেখি মই। মাটিত পৰি মই হেনো নখেৰে আচুৰিছিলোঁ তোমাক, হে ভাৰতবৰ্ষৰ মাটি। মই হেনো মুখত দিছিলোঁ তোমাক, হে ভাৰতবৰ্ষৰ মাটি। সিদিনাই চাগে মোৰ তেজত মিলি গৈছিলা তুমি, সিদিনাই চাগে তোমাৰ মাটিৰ শীতলতাই মোৰ ভিতৰৰ অগ্নিক চিনিছিল, হে ভাৰতবৰ্ষ। যিদিনা বিচনাৰ পৰা বাগৰি তোমাৰ বুকুত পৰিছিলোঁ, মহাভাৰতত শুনিছিলোঁ তোমাক, গীতত মুখস্থ কৰিছিলোঁ তোমাক, প্ৰাৰ্থনাত মাতিছিলোঁ তোমাক ভাৰত জননী। তিৰংগা পতাকাৰ তলত থিয় হৈ চালাম কৰিছিলোঁ তোমাক, বন্দে মাতৰম। লৈ ফুৰিছোঁ বুকুত তোমাক, তোমাক জলৈকে গৈছোঁ, হে ভাৰতবৰ্ষ। মোৰ তেজৰ উত্ৰাৱলে, মোৰ মূৰৰ অস্থিৰতাই, মোৰ হৃদয়ৰ কাতৰতাই, মোৰ অসুখ আৰু বিপৰ্যয়ে, মোৰ নিজৰ অন্ধকাৰে, মোৰ ইচ্ছা অনিচ্ছাই, মোৰ স্বপ্নভংগতাই একোৱেই মচি পেলাব নোৱাৰিলে তোমাৰ নাম মোৰ আত্মাৰ পৰা, হে ভাৰতবৰ্ষ। কিয়নো যিদিনাই জানি নাজানি মই মুখত দিছিলোঁ তোমাৰ মাটি, সিদিনাই মোৰ পেটত তুমি আহাৰ হৈছিলা। আহাৰৰ পৰা তেজ হয় এই যে মোৰ হৃদয়ত তুমি ধপ ধপ কৰিছা, এই ধপধপনিৰ নাম ভাৰতবৰ্ষ, এই ধপধপনিৰ নাম ভাৰতবৰ্ষ।